নমস্কাৰ বিশেষ এটা কাৰণত লাইভ আহিলোঁ আচলতে অলপ সময় আগতে মাননীয় স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াই এটা কথা জনালে যে অহাকালিৰ পৰা মানে গুৱাহাটী মেডিকেল কলেজত বিশেষকৈ যিখিনি OPD আছে সেইসমূহ প্ৰায় 48 ঘণ্টাৰ ভিতৰত বন্ধ কৰিবলৈ চেষ্টা কৰিব আৰু GMCHত অকল গাইনি ডিপাৰ্টমেণ্টটো আৰু কেঞ্চাৰ ডিপাৰ্টমেণ্ট আৰু ইমাৰ্জেঞ্চি যিটো ৱাৰ্ড আছে সেইটো খোলা থাকিব বাকী সকলো বন্ধ কৰি তেওঁলোকে COVID-19ৰ আক্ৰান্ত যিসকল ব্যক্তি থাকিব সেইসকল ব্যক্তিৰ কাৰণে আচলতে হস্পিটেলখন আপগ্ৰেড কৰিব সেইকাৰণে যিসমূহ OPD আছে সেই OPDসমূহ বন্ধ কৰিব সেই ক্ষেত্ৰত মই এটা কথাই যিসকল লোকে আমাৰ মেডিচিন লৈ আছে সেইসকল লোকক মই এটাই অনুৰোধ কৰোঁ যিহেতু গাড়ী মটৰ বন্ধ মই জানো যথেষ্ট কষ্ট হ'ব বুলি পেলাই কিন্তু এটাই অনুৰোধ কৰোঁ আপোনালোকে নিজৰ ARTI যিখন গ্ৰীণ কাৰ্ড আছে সেইখন দেখুৱাই লওক আৰু দেখুৱাই লৈ পেলাই আপোনালোকৰ মেডিচিন লৈ আহক আৰু পুলিচক দেখুৱালে বা ওচৰৰ স্বাস্থ্যকেন্দ্ৰত দেখুৱালে বা যিসকল ৰাষ্ট্ৰত CRPF থাকিব আপোনালোকৰ যদি গ্ৰীণ কাৰ্ড মেডিচিন অনা কাৰ্ডখন দেখুৱাই GMCলৈ আহিব বিচাৰিছে সেই বস্তু দেখুৱালে তেওঁলোকে আহিবলৈ দিব বহুতে মোক ফোন কৰি আছে বহুতে আমাৰ ষ্টাফক ফোন কৰিছে যে বাইদেউ মোৰ মেডিচিনটো পঠাই দিয়ক বাইদেউ মোৰ মেডিচিনটো পঠাই দিয়ক আপোনালোকক মই কৰযোগে আহ্বান জনাইছোঁ কাৰণ ইয়াত DTDC কুৰিয়াৰেই হওক বা মানে DTDCয়ে হওক বা পোষ্ট অফিচেই হওক বা ব্লু ডাৰ্টেই হওক যিখিনি কুৰিয়াৰ ফেচিলিটি আছে সেই সকলো কুৰিয়াৰ ফেচিলিটি একচুৱেলি ইতিমধ্যে বন্ধ হৈ গৈছে আমাৰ পক্ষেও সম্ভৱ নহয় যে আমি মেডিচিনখিনি তেনেকৈ পঠাব পাৰিম তথাপিও আমি চেষ্টা কৰি আছোঁ ডিপাৰ্টমেণ্ট অফ হেল্থৰ লগত কথা পাতি আছোঁ যে আমি প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ যিটো ICDC চেণ্টাৰ আছে তালৈ আমি মেডিচিন পঠাওঁ বা আমাৰ যিসকল ভলণ্টিয়াৰ্ছ আছে তেওঁলোকে দিবলৈ যাব আমি চেষ্টা কৰি আছোঁ কিন্তু এতিয়াও আমি কথা দিব পৰা হোৱা নাই বিশেষকৈ অসমে সেইকাৰণে মই আপোনালোকক অনুৰোধ কৰিছোঁ যিহেতু আপোনালোকৰ হাতত এটা চ'ৰ্চ আছে মেডিকেললৈ আহিম বুলি কোৱা গ্ৰীণ কাৰ্ডখন হাতত আছে সেই গ্ৰীণ কাৰ্ডখন লৈ যাতে আপোনালোক ARTIলৈ আহে ARTI চেণ্টাৰৰ পৰা নিজৰ মেডিচিনটো সংগ্ৰহ কৰে কিন্তু মনত ৰাখিব অহাকালিয়ে দিনটোৱেই হয়তো শেষৰ দিন ARTI চেণ্টাৰ GMC খুলি থকা আৰু লগে লগে প্ৰথম পৰ্যায়ত GMC তাৰপিছৰ পৰ্যায়ত ডিব্ৰুগড় শিলচৰো তেনেকেই বন্ধ হ'ব সেইকাৰণে বন্ধ হোৱাৰ আগতে মই সকলো লোকক আহ্বান জনাইছোঁ যাতে নিজৰ মেডিচিনছখিনি লৈ যায় যেনেকেই নহওক কষ্ট কৰিব লাগিব ডেফিনেটলি কিন্তু কষ্ট কৰি হ'লেও নিজৰ মেডিচিন সংগ্ৰহ কৰক কাৰণ স্বাস্থ্যটো নিজৰ কোনোবাই আনি দিব মই খাম ঔষধ বা মেডিচিন মিছ কৰিম তেনেকুৱা এটা কথালৈ চিন্তা কেতিয়াও নকৰিব নিজৰ গ্ৰীণ কাৰ্ডখন দেখাওক কনফিডেঞ্চিয়েলিটিৰ কথা এতিয়া বৰ্তমান কনফিডেঞ্চিয়েলিটিৰ কথা নাহে যিহেতু আমাৰ জীৱন মৰণৰ লগত এটা সম্বন্ধ আৰু নিজে যদি আহিব নোৱাৰে ঘৰৰ কোনোবা মানুহ হ'লেও পঠাই দিয়ক আৰু নিজৰ মেডিচিন অহাকালিৰ ভিতৰত যেনেকৈ নহওক সংগ্ৰহ কৰক গুৱাহাটীৰ পৰা বা নিয়েৰেষ্ট যিখিনি আপোনালোকৰ লিংক ARTI চেণ্টাৰ আছে মই অলৰেডি মোৰ নিজৰ ফেচবুকত এইটো বাৰু অফিচিয়েল হয় কিন্তু মই নিজৰ ফেচবুকত মই যিকেইটা লিংক ARTI চেণ্টাৰ আছিলে সেইকেইটা লিংক ARTI চেণ্টাৰৰ মই তথ্য ইতিমধ্যে প্ৰকাশ কৰিছোঁ বা নাম আৰু তেওঁলোকৰ যিখিনি কণ্টেক্ট নাম্বাৰ আছে সেইখিনি দি পঠিয়াইছোঁ কিন্তু মনত ৰাখিব এটা কথা যেতিয়া লিংক ARTI চেণ্টাৰলৈ যাব নিজৰ ARTI চেণ্টাৰটো বাদ দি পেলাই নিজৰ গ্ৰীণ কাৰ্ডখন যদি লৈতো যাবই লাগিব যদি যাব নোৱাৰে এটলিষ্ট ফ্ৰণ্ট পেজটো
আৰু যি পেজটো ডক্টৰে প্ৰেছক্ৰাইব কৰি দিছিলে সেই দুটা পেজৰ ফটো আপোনালোকে নিবলৈ নাপাহৰিব, কাৰণ সেই দুটা পেজ নাথাকিলে আমাৰ কাৰণে মেডিচিন দিবলৈ দিগদাৰ হয়। কাৰণ প্ৰথম কথা হ'ল যে আমি ৰং চাই মেডিচিনৰ বা চাইজ দেখি আমি মেডিচিনটো কোনটো মেডিচিন কি আমি ক'ব নোৱাৰোঁ প্ৰথম কথা। আৰু দ্বিতীয়তে হৈছে যে যদি আপোনাৰ কাৰ্ড নাম্বাৰ আপোনাৰ এগেইনষ্টত যিটো নাম্বাৰ ইছ্যু হৈ আছে ARTI নাম্বাৰ, সেই ইছ্যু নাম্বাৰটোও যদি আমাৰ নাথাকে তেতিয়াহ'লেও আমাৰ অকণমান কাৰিকৰী দিশত, অফিচিয়েল কাৰিকৰী দিশত অকণমান দিগদাৰ হ'ব। সেইকাৰণে অনুৰোধ কৰিছোঁ যিসকলে পাৰে চাইকেলত উঠি হওক বাইকত উঠি হওক যেনেকৈ নহওক আহক, নিজৰ মেডিচিন লৈ যাওক আৰু এতিয়া কনফিডেঞ্চিয়েলিটিৰ কথা চিন্তা নকৰি কেনেকৈ জীয়াই থাকিব পাৰোঁ সেইটো চিন্তা কৰক আৰু মেডিচিনখিনি সময়মতে খাই থাকক, এইটোৱে ক'ম। আৰু বিশেষ কিবা থাকিলে মই আকৌ আপোনালোকক জনাম। আৰু যিসকলে মোৰ এই মেছেজটো চাই আছে মই সেইসকলকো অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে তেওঁলোকৰ নিজৰ নিজৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰে। আৰু কালি দুপৰীয়া 12টা বজাৰ প্ৰায় 2টামান বজাৰ ভিতৰত যাতে তেওঁলোকে তেওঁলোকৰ মেডিচিনছখিনি লৈ যায় সেইটো মই অনুৰোধ কৰিছোঁ সকলোকে, কাৰণ সমস্যা যেতিয়া হৈছে সমাধান নিশ্চয় ওলাব। আৰু মোক ফোন কৰি থাকিলে সমস্যা সমাধান নহয়, ঘৰত বহি থাকি আপোনালোকে নিজেও চেষ্টা কৰকচোন কেনেকৈ ভৰা নদীখন পাৰ হৈ পেলাই পাৰ পাবহি পাৰে। মই সেইটোৱে আপোনালোকক সকলোকে অনুৰোধ কৰিছোঁ, সকলো সুস্থ থাকক, মেডিচিন সময়মতে খাই থাকক। আৰু পৰাপক্ষত যদিও মই কৈছোঁ যে আহি পেলাই আপুনি মেডিচিন লৈ যাওক, কিন্তু ভিতৰতে নিজক আবদ্ধ ৰাখক, কিতাপ পঢ়ক, নিজৰ খোৱা খাই থাকক, সেইটোৱে মই ক'ম। যোগাসন কৰক, অলপ এক্সাৰচাইজ কৰক আৰু ধূম্ৰপ্ৰাণ বা মদ বা চিগাৰেট যোনে যিখিনি মানুহে খাই আছিলে, আমাৰ মানুহেও খাই থাকে, আমাৰ কমিউনিটিৰ মানুহেও খায় মই জানো, সেইসকলকো অনুৰোধ কৰিছোঁ যাতে যদি বাচি থাকিবৰ মন আছে, যদি সমাজখনক বচাবলৈ মন আছে, যদি পৰিয়ালটোক সঁচাই মৰম কৰে তেতিয়াহ'লে এইকেইদিন অন্তত তেনেকুৱা কাম নকৰিব, বাহিৰত ঘূৰি নুফুৰিব নিজৰ মেডিচিনটো লৈ যোৱাৰ পাছত। আৰু যদি কিবা আপগ্ৰেড থাকে ডেফিনেটলি মই আপোনালোকক জনাম, কিন্তু সদ্যহতে এটাই কওঁ, কালি 12টা বজাৰ আগে আগে আপোনালোকে মেডিচিনখিনি লৈ যাওক, গুৱাহাটীৰ পৰা হওক, ডিব্ৰুগড় মেডিকেল কলেজৰ পৰাই হওক বা শিলচৰ মেডিকেল কলেজত যিকেইটা ARTI চেণ্টাৰ আছে বা যিকেইটাত আমাৰ লিংক ARTI চেণ্টাৰ আছে, ডিফু, নগাঁও, বঙাইগাঁও এইসকলত লিংক ARTI চেণ্টাৰো আছে, তাৰ পৰাও আপোনালোকে মেডিচিন নিজৰ নিজৰ মেডিচিন কালেক্ট কৰিব পাৰিব। ইভেন বৰপেটাতো আছে, আপোনালোকে নিজৰ মেডিচিন নিজে কালেক্ট কৰক আৰু সুস্থ হৈ থাকক। ধন্যবাদ সকলোলৈকে।